হেল্ল' এভৰিওৱান, কি খবৰ? আশা কৰোঁ সকলো ভালেই আৰু লগতে আমাৰো ভালেই। হেপী লাইফ শ্ব' এন আই টি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এতিয়া আমি গৈ আছোঁ ডিব্ৰুগড়, হাজবেণ্ডৰ চেকআপ আছে সেইটো কাৰণে, আৰু বেটাই ধুনীয়াকৈ বহি আগফালে চাই গৈ আছে। আৰু ভিডিঅ'টো যিসকল নতুনকৈ মোৰ চেনেলটো চাইছে সকলোৱে যাতে ছাবস্ক্রাইব কৰিব আৰু লগতে কমেণ্ট কৰিব, ভিডিঅ'টো কেনেকুৱা পালে জনাব। আৰু এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বলক। আৰু আমি ড্ৰাইভাৰজন ঠিক কৰিছিলোঁ, নেপালোঁ সেইটো কাৰণে নিজে চলাই যাবলগীয়া হ'ল। সেই লাহে লাহে তেনেকৈ গৈ আছোঁ আৰু, উপায়টো নাই, যাবতো লাগিবই সেইটো কাৰণে। আৰু এতিয়া আমি পাই গ'লোহি ৰিচেপশ্যনত, গৈ আছোঁ। এয়া ইমান উৎপাত হৈ থাকে সেইটো কাৰণে মিউট কৰি দিয়া হ'ল। ডক্টৰক দেখাই মেলি এতিয়া আমি খানা খাবৰ কাৰণে আহিলোঁ। আৰু বেটা কি উৎপাত, নোৱাৰি আৰু। আৰু ডক্টৰে আগতকৈ বহুতখিনি ইম্প্ৰুভ হৈছে বুলি ক'লে, মনটো অলপ ভালো লাগিলে সেইকাৰণে। আৰু এতিয়া আমি খানা খাই আপোনালোকক তেনেকৈ বিশেষ একো ভিডিঅ' দেখাবলৈ পোৱা নহ'ল আৰু, যিখিনি বাৰু চেষ্টা কৰিলোঁ, কিনো কৰি আছোঁ তাকে। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব। আমি খাই বৈ সোনকালে ঘৰলৈ যাবগৈ লাগিব, আৰু ৰিপৰ্ট এটা ল'বলৈ আছে, সেইটো লৈ আৰু আমি ঘৰলৈ যামগৈ। আৰু এতিয়া আমি আহি আছোঁ, ৰিপৰ্টটো পালোঁ, ডক্টৰকো দেখুৱালোঁ, আৰু সেইখিনি আপোনালোকক দেখুওৱা নহ'ল, খৰখেদা হ'ল সেইটো কাৰণে। আৰু এতিয়া গৈ আছোঁ আৰু আপোনালোকে এতিয়া ভিডিঅ'টো চাই থাকক, আমি ঘৰ গৈ পামগৈ আৰু, বেছি টাইম নাই, গৈ আছোঁ। বাই বাই। Thank you.
I'm going to go to the house. I'm going to go to the house. I'm going to go to the house.